বঙাইগাঁওত করোনা আক্রান্ত মাতৃর কাতর আহ্বান। ববিতা বাস্পর নামৰ মহিলাগৰাকী কোভিড নাইন্টিনত আক্রান্ত হোৱা বুলি নিশ্চিত হোৱাৰ পিছত তেওঁক লৈ যোৱা হয় চিকিৎসালয়লৈ। চিকিৎসালয়ত নিবৰ সময়ত মহিলাগৰাকীৰ কাতৰ আহ্বান ওচৰ চুবুৰীয়াৰ প্ৰতি, মোৰ ছোৱালীজনীক আপোনালোকে চাব। এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো। বঙাইগাঁওত করোনা আক্রান্ত এগারী মহিলা, তেওঁক কোভিড নাইন্টিন পজিটিভ বলে চিনাক্ত করার পিছতে চিকিৎসালয় লৈ যোৱা হয় আৰু চিকিৎসালয় নিয়ার সময়তে তেওঁ এইদরে কাতর আহ্বান জানাইছে। তেওঁৰ এটি সন্তান আছে, মোৰ ছোৱালীজনীক চাব বুলি ইতিমধ্যে তেওঁ ওচৰ চুবুৰীয়াক কাতৰ আহ্বান কৰা দেখিবলৈ পোৱা গৈছে। এগৰাকী কৰ্মী নিজৰ কৰ্তব্য নিজৰ দায়িত্ব পালন কৰি গৈছে, তাৰ মাজতে তেওঁ কোভিড নাইণ্টিনে পজিটিভ বুলি চিনাক্ত হৈছে আৰু চিকিৎসালয়লৈ লৈ যোৱাৰ মুহূৰ্তৰ এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। তেওঁ ভয় কৰা নাই বুলি তেওঁ মন্তব্য কৰিছে, লগতে তেওঁ কাতৰ আহ্বান জনাইছে ওচৰ চুবুৰীয়াক, মোৰ ছোৱালীজনীক চাব বুলি তেওঁ কাতৰ আহ্বান জনাইছে ওচৰ চুবুৰীয়াক। এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। আপনার